কালুগাঁও ৰংগমঞ্চত চন্দ্ৰনাথৰ শৰণীয়াসকলৰ উদ্যোগত বিনামূলীয়া চকু চিকিৎসা শিবিৰ। অসম চৰকাৰৰ প্ৰাক্তন পঞ্চায়ত তথা ৰাজমন্ত্ৰী প্ৰয়াত চন্দ্ৰনাথৰ শৰণীয়াসকলৰ উদ্যোগত আজি কালুগাঁও আমতল চাৰিআলিস্থিত ৰংগমঞ্চত দিনজোৰা কাৰ্যসূচীৰে বিনামূলীয়া চকু চিকিৎসা শিবিৰ অনুষ্ঠিত হয়। প্ৰাক্তন ছাত্ৰ নেতা তথা জ্যেষ্ঠ সাংবাদিক অপূৰ্ব ভূঞাই বন্তি প্ৰজ্বলন কৰি চন্দ্ৰনাথৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি তৰ্পণেৰে চিকিৎসা শিবিৰ মুকলি কৰে। শিৱসাগৰ জিলাৰ কালুগাঁও অঞ্চলৰ তথা অসমৰ সুসন্তান শিক্ষাবিদ প্ৰাক্তন কেবিনেট মন্ত্ৰী প্ৰয়াত চন্দ্ৰনাথৰ স্মৃতি ৰক্ষাতে গঠন হোৱা নিয়াসে শিৱসাগৰ চৰাইদেউ জিলাৰ তথা ডিব্ৰুগড় জিলাত অনেক আৰ্থসামাজিক বৌদ্ধিক শৈক্ষিকভাৱে কাম কাজৰ লগতে প্ৰতি দেওবাৰে বিভিন্ন স্থানত বিনামূলীয়া চকু চিকিৎসা শিবিৰ আগবঢ়াই আহিছে। চন্দ্ৰনাথৰ পুত্ৰ অনুপানন্দৰ তত্বাৱধানত চন্দ্ৰনাথৰ শৰণী নিয়াসে বিনামূলীয়াকৈ আগবঢ়োৱা চকু চিকিৎসা শিবিৰ সেৱাত আজি কালুগাঁও অঞ্চলৰ 60গৰাকীৰো অধিক দৰিদ্ৰ বৃদ্ধ বৃদ্ধাৰ লগতে অন্যান্য লোকে বিনামূলীয়াকৈ চশমা লাভ কৰে। চিকিৎসক উমা কোঁৱৰে চিকিৎসা প্ৰদান কৰা শিবিৰত কালুগাঁও প্ৰেছ ক্লাবৰ সভাপতি ৰাজকুমাৰ শ্ৰী কমচেং, সম্পাদক অচিন্ত বৰঠাকুৰ, সাংবাদিক যদুমণি গগৈ, বিশিষ্ট টাই পণ্ডিত অনলোক টাই, প্ৰয়াত আন্ধৰদেৱৰ নাতি কুমাৰ সপ্তৰ্ষী আন্ধৰা, অমৰদেৱ শ্ৰী আন্ধৰাকে ধৰি অঞ্চলটোৰ বিশিষ্ট লোক উপস্থিত থাকে। তাৰ লগতে আমি খেলা ধূলাৰ ক্ষেত্ৰত আগুৱাই যোৱাৰ ক্ষেত্ৰত আমি বিভিন্ন প্ৰশিক্ষণবোৰ আয়োজন কৰি আহিছোঁ। তাৰ লগতে সাংস্কৃতিক দিশতো আমি বিভিন্ন দিহানাম হিচাপে যিসকল কৰ্মসূচীৰ যিসকল কৰ্মৰ আগবাবন কৰি আহিছোঁ, তাৰ লগতে আমাৰ যিসকল মেধাৱী ছাত্ৰ ছাত্ৰীক তেওঁলোকক বিভিন্ন ধৰণৰ অভিনন্দন জনোৱাৰ লগতে বিভিন্ন ধৰণে তেওঁলোকক কিদৰে তেওঁলোকক আগবাঢ়ি যাব পাৰি এই ধৰণৰ কাম কৰি আহিছোঁ। আৰু এই লক্ষ্যতেও আগত গৈ আমি আজি জয়সাগৰ কালুগাঁৱৰ নাট্য মন্দিৰত এই চকু চিকিৎসা শিবিৰটো আয়োজন কৰিছিলোঁ আৰু আশা কৰিছোঁ এই চকু চিকিৎসা শিবিৰৰ যোগেদি স্থানীয় ৰাইজসকল উপকৃত হৈছে আৰু ভৱিষ্যতেও তেওঁলোকে কিধৰণে আমি আমাৰ নিয়াসে স্বাস্থ্য শিক্ষা সাংস্কৃতিক সামাজিক দিশত আগবাঢ়িব পাৰোঁ তাৰ চেষ্টা কৰিম। আনহাতে নিয়াসৰ দ্বাৰা নাজিৰা সমষ্টিৰ অন্তৰ্গত গেলেকী নপুখুৰী গাঁও পঞ্চায়তত যোৱাকালি মুঠ 50জন লোকক পঞ্চায়তৰ সভাপতি লংকেশ্বৰ গগৈ আৰু আঞ্চলিক পঞ্চায়তৰ সদস্য তুফিটি গগৈৰ উপস্থিতিত বিনামূলীয়াকৈ বৃত্তকো প্ৰদান কৰা হয়। চন্দ্ৰনাথৰ দ্বিতীয় পুত্ৰ ন্যাসৰ কোষাধ্যক্ষ তথা টাউইষ্ট ফাউণ্ডেশ্যন অফ ইণ্ডিয়াৰ সচিব প্ৰধান অনুপায়ন্ধৰাই নিজৰ বক্তব্য এইদৰে ৰাখে। আমাৰ মানুহৰ এটা বিশ্বাস আছে যে পিতৃ মাতৃ ডাঙৰ হ'ব নিচিনা, সেইকাৰণে আমি কি কৰোঁ প্ৰতি বছৰে ৰাজহুৱা মেলামেলি কৰি আহিছোঁ আৰু ঘৰত কিবা এটা হ'লেও আমাৰে কিবা এটা খেতি কৰিব লোৱাৰ আগত সদায় পিতৃ মাতৃৰ প্ৰতি সভাপতি কিবা এটা আগবঢ়াই কামখিনি আগবঢ়ায় নহয় জানো, আৰু বছৰেকীয়া অকল আমাৰ অসমীয়া লোকসকলে কৰি আহোঁ আৰু আনসকলৰ মাজত এইটো প্ৰচলিত নাই পিতৃ মাতৃৰ যিটো সেৱা সেইটো বছৰেকীয়া কথা। ঠিক তেনেকৈ আমি নখোৱা হ'লেও তেওঁলোকক আগবঢ়াই আমি হয়তো এই বিধৰ বস্তুটো হ'ল এই বিশ্বাসটো তাও আমি আজি এই চন্দ্ৰ ন্যাসৰ তৰফৰ পৰা চকু চিকিৎসাৰ যি শিবিৰ ইয়াত কৰা হৈছিলে সেই শিবিৰত আমি স্থানীয় ৰাইজে যিখিনি উপকৃত যি ধৰণে উপকৃত হৈছোঁ মই ভাবোঁ এই ধৰণে আৰু বহুত ঠাইত তেওঁলোকে এই কৰ্মবাহী কৰি গৈছে। Thank you.